নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্যটা ভিডিঅ তোমালোকক আন্তৰিক স্বাগতম জনাইছো আৰু আজি এই ভিডিঅত দ্বাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ পঞ্চম পাঠ ইণ্ডিগোৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ আলোচনা কৰিম। এক নম্বৰ প্ৰশ্ন আছে ষ্ট্ৰাইক আউট হোৱাট ইজ নট ট্ৰু ইন দ্য ফলোইং। তলত দিয়া যিকেইটা আছে সেইকেইটা যিকেইটা অশুদ্ধ বা অসত্য সেইখিনি আমি বাছি উলিয়াব লাগে। তো প্ৰথমতে দিয়া আছে যে ৰাজকুমাৰ শুক্লা ওয়াজ এ শ্বেয়াৰ ক্ৰপাৰ এ পলিটিচিয়ান এ ডেলিগেট এ লেণ্ডলৰ্ড। ৰাজকুমাৰ শুক্লা এজন অংশীদাৰী খেতিয়ক আছিল, এজন ৰাজনীতিবিদ আছিল, এজন প্ৰতিনিধি আছিল আৰু এজন জমিদাৰ আছিল। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ পলিটিচিয়ান। তেওঁ কোনো ধৰণৰ ৰাজনীতিবিদ নাছিল। 2 নম্বৰটো আছে ৰাজকুমাৰ শুক্লা ওয়াজ পুৱাৰ ফিজিক্যালি ষ্ট্ৰং ইলিটাৰেট। ৰাজকুমাৰ শুক্লা দুখীয়া, শাৰীৰিকভাৱে শক্তিশালী আৰু নিৰক্ষ আছিল। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তেওঁ ফিজিক্যালি ষ্ট্ৰং নাছিল, শাৰীৰিকভাৱে সক্ষম বা শাৰীৰিকভাৱে সবল নাছিল। 2 নম্বৰ প্ৰশ্ন আছে হোৱাই ইজ ৰাজকুমাৰ শুক্লা ডিছক্ৰাইবড এজ বিং ৰিজলিউট। ৰাজকুমাৰ শুক্লাক সংকল্পবদ্ধ বুলি কিয় বৰ্ণনা কৰা হৈছে? তো ইয়াৰ উত্তৰটো হৈছে ৰাজকুমাৰ শুক্লা হেড কাম অল দ্য ৱে ফ্ৰম চম্পাৰণ ডিষ্ট্ৰিক্ট টু লক্ষ্ণৌ টু স্পীক টু গান্ধী। ৰাজকুমাৰ শুক্লা চম্পাৰণ জিলাৰ পৰা গোটেই ৰাস্তা তেওঁ লক্ষ্ণৌলৈ কেৱল গান্ধীৰ লগত কথা হ'বলৈ বা গান্ধীৰ লগত আলোচনা কৰিবলৈ আহিছিল। হি একম্পেনিড গান্ধী এভৰিহুৱেৰ। আৰু তেওঁ গান্ধীক সকলো ঠাইতে গান্ধীৰ পাছে পাছে তেওঁ গৈছিল বা গান্ধীৰ লগত গৈছিল। হি ইভেন ফল'ড হিম টু দ্য আশ্ৰম নিয়াৰ আহমেদাবাদ। আৰু তেওঁ আনকি আহমেদাবাদৰ ওচৰত থকা আশ্ৰমলৈও তেওঁৰ পিছে পিছে অনুসৰণ কৰিছিল। For weeks he never left Gandhi's side till Gandhi asked him to come and meet him at Calcutta and take him to Champaran. আৰু তেওঁ কেইবা সপ্তাহ ধৰি সপ্তাহ জুৰি গান্ধীৰ কাষ এৰা নাছিল বা পিছ এৰা নাছিল যেতিয়ালৈকে গান্ধীয়ে তেওঁক কলিকতালৈ আহি তেওঁক লগ কৰি চম্পাৰণ জিলালৈ লৈ যাবলৈ কোৱা নাছিল। 3 নম্বৰ প্ৰশ্নটো আছে হোৱাই ডু ইউ থিংক দ্য ছাৰ্ভেণ্টছ থট গান্ধী টু বি আনাডাৰ পিজেণ্ট। কাম কৰা কৰ্মীসকলে বা সেই ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰত থকা যিসকল চাকৰ আছিল তেওঁলোকে গান্ধীক অন্য এজন খেতিয়ক বুলি কিয় ভাবিছিল? ইয়াৰ উত্তৰটো হৈছে গান্ধী ৱাজ লেড টু ৰাজেন্দ্ৰ প্ৰসাদছ হাউচ বাই শুক্লা। ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰলৈ গান্ধীক শুক্লাই লৈ গৈছিল। দ্য ছাৰ্ভেণ্টছ এট ৰাজেন্দ্ৰ প্ৰসাদছ হাউচ নিউ শুক্লা এজ এ পুৱাৰ ইউমেন। আৰু ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰত থকা কৰ্মীসকলে তেওঁক শুক্লাক এজন দুখীয়া খেতিয়ক হিচাপে জানিছিল। শুক্লা ৱাজ একম্পেনিড বাই গান্ধী হু ৱাজ অলছ' ক্লেড ইন এ চিম্পল ধুতি লাইক এ পিজেণ্ট। আৰু শুক্লাৰ লগত গান্ধী গৈছিল আৰু গান্ধী এখন সাধাৰণ ধুতি পিন্ধি এজন সাধাৰণ খেতিয়কৰ নিচিনাকৈ গৈছিল। হেন্স দ্য ছাৰ্ভেণ্টছ টুক গান্ধী টু বি আনাডাৰ পিজেণ্ট। আৰু সেইকাৰণেই চাকৰবিলাকে বা ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰত কাম কৰা মানুহবিলাকে বনকৰ্মীবিলাকে তেওঁক অন্য এজন খেতিয়ক বুলি ভাবিছিল। নেক্সট কুৱেশ্যনটো আছে লিষ্ট দ্য প্লেচেছ ডেট গান্ধী ভিজিটেড বিটুইন হিজ ফাৰ্ষ্ট মিটিং উইথ শুক্লা এণ্ড হিজ এৰাইভেল এট চম্পাৰণ। গান্ধীয়ে শুক্লাক প্ৰথম লগ পোৱাৰ পৰা চম্পাৰণলৈ অহালৈকে তেওঁ কি ঠাই ভ্ৰমণ কৰিছিল সেই ঠাইখিনি তালিকাবদ্ধ কৰিব লাগে। তো ইয়াৰ উত্তৰটো হৈছে গান্ধীজ ফাৰ্ষ্ট মিটিং উইথ শুক্লা ৱাজ এট লক্ষ্ণৌ। গান্ধীৰ শুক্লাৰ লগত প্ৰথম মিটিং বা প্ৰথম লগ পাইছিল তেওঁ লক্ষ্ণৌত। আফটাৰ ডেট হি ৱেণ্ট টু কানপুৰ এণ্ড আদাৰ পাৰ্টছ অফ ইণ্ডিয়া। তাৰ পাছত তেওঁ কানপুৰ আৰু ভাৰতবৰ্ষৰ অন্যান্য ঠাইলৈ গৈছিল। হি ৰিটাৰ্ণ টু হিজ আশ্ৰম নিয়াৰ আহমেদাবাদ। তেওঁ আহমেদাবাদৰ ওচৰত তেওঁৰ আশ্ৰমলৈ আহিছিল। লেটাৰ হি ৱেণ্ট টু কেলকাতা, পাটনা এণ্ড মুজাফৰপুৰ বিফৰ ভিজিটিং চম্পাৰণ ডিষ্ট্ৰিক্ট। আৰু পাছত তেওঁ কলিকতা, পাটনা আৰু মুজাফৰপুৰ ঠাইলৈ গৈছিল চম্পাৰণ জিলালৈ অহাৰ আগত। নেক্সট কুৱেশ্যনটো আছে হোৱাট ডিড দ্য পিজেণ্টছ পে দ্য ব্ৰিটিছ লেণ্ডলৰ্ডছ এজ ৰেণ্ট। হোৱাট ডিড দ্য ব্ৰিটিছ নাও ৱান্ট ইনষ্টেড এণ্ড হোৱাই। হোৱাট উড বি দ্য ইম্পেক্ট অফ চিন্থেটিক ইণ্ডিগো অন দ্য প্ৰাইচেছ অফ নেচাৰেল ইণ্ডিগো। খেতিয়কসকলে ব্ৰিটিছ বা ইংৰাজ যি জমিদাৰ আছিল তেওঁলোকক ভাড়া হিচাপে কি দিছিল আৰু
এতিয়া ব্ৰিটিছসকলে কি বিচাৰিছে তাৰ পৰিৱৰ্তে কি বিচাৰিছে আৰু কিয় বিচাৰিছে আৰু ইয়াৰ প্ৰভাৱ এই যি সিনথেটিক ইণ্ডিগো বা যি কৃত্ৰিম নীল ইয়াৰ প্ৰভাৱ প্ৰাকৃতিক নীলৰ ওপৰত কেনেকুৱা ধৰণৰ হ'ব পাৰে তো ইয়াৰ উত্তৰটো হৈছে ইণ্ডিগো ৱাজ পেইড এজ ৰেণ্ট টু দ্য ব্ৰিটিছ লেণ্ডলৰ্ডছ বাই দ্য পিজেণ্টছ খেতিয়কসকলে ইংৰাজ যি জমিদাৰ আছিল বা লেণ্ডলৰ্ডছ আছিল তেওঁলোকক মালিক আছিল মাটিৰ মালিক আছিল তেওঁলোকক নীল ভাড়া হিচাপে দিছিল When Germany had developed synthetic indigo, the British landlords wanted money as compensation for being released from the 15% arrangement. আৰু যেতিয়া জাৰ্মানীয়ে কৃত্ৰিম ইণ্ডিগো বিকাশ কৰিলে বা ইণ্ডিগোৰ সৃষ্টি কৰিলে তেতিয়া সেই যিসকল ব্ৰিটিছ লেণ্ডলৰ্ডছ বা জমিদাৰ আছিল তেওঁলোকে তেওঁলোকৰ যি 15% বন্দোবস্ত আছিল সেই বন্দোবস্তৰ যি নীল আছিল তাৰ পৰিৱৰ্তে তেওঁলোকে টকা বিচাৰিছিল ক্ষতিপূৰণ হিচাপে The impact on it would be that the price of natural indigo would go down due to synthetic indigo. আৰু ইয়াৰ প্ৰভাৱ সিনথেটিক ইণ্ডিগোৰ প্ৰভাৱটো এনেকুৱা ধৰণৰ হ'ব যে যি প্ৰাকৃতিক ইণ্ডিগো আছিল বা নীল আছিল তাৰ মূল্য নিম্নগামী হ'ব বা কমি যাব Next question to আছে the events in this part of the text illustrates Gandhi's method of working. Can you identify some instances of this method and link them to his ideas of Satyagraha and non-violence? এই সোয়া অংশত যেটো পাঠ আছে পাঠৰ যি অংশত কিছুমান ঘটনাৰ কথা উল্লেখ কৰা হৈছে যি গান্ধীৰ কাম কৰাৰ পদ্ধতিৰ লগত মিল আছে তো এনেকুৱা ধৰণৰ কিছুমান আমি উদাহৰণ দিব লাগে যি গান্ধীৰ কাম কৰাৰ যি মেথড বা যি পদ্ধতি সেই পদ্ধতি সত্যাগ্ৰহ বা নন ভায়োলেন্সৰ লগত মিল আছে নেকি তো ইয়াৰ উত্তৰটো হৈছে গান্ধীজ পলিটিক্স ৱাজ ইণ্টাৰউইন্ড উইথ দ্য ডে টু ডে প্ৰবলেমছ অফ মিলিয়নছ অফ ইণ্ডিয়ানছ গান্ধীৰ যি ৰাজনীতি আছিল সেই ৰাজনীতি হাজাৰ হাজাৰ মানে মিলিয়ন ইণ্ডিয়ানছ বহু ভাৰতীয়ৰ যি দৈনন্দিন সমস্যা সেই সমস্যাৰ লগত জড়িত হৈ আছিল He opposed unjust laws and was always ready to court arrest for disobeying and breaking such laws and going to jail. আৰু তেওঁ যেটো unjust law অৰ্থাৎ যি অন্যায় যি ন্যায় নহয় যি অন্যায় বিৰুদ্ধে তেওঁ মাত মাতিছিল বা অপোজ কৰিছিল আৰু তেওঁ সদায় কোৰ্ট এৰেষ্টৰ কাৰণে তেওঁ যি আইন অমান্য কৰে বা আইন ভংগ কৰে তাৰ কাৰণে কোৰ্ট এৰেষ্টৰ কাৰণে হাজু হৈ থাকে আৰু জেললৈ যাবও তেওঁ প্ৰস্তুত হৈ থাকে The well known Gandhi march to break the salt law is another instance আৰু অতি জনাজাত যেটো জনপ্ৰিয় দাণ্ডি মাৰ্চ আছিল সেই দাণ্ডি মাৰ্চো আছিল এই নিমখ বা লুণ যি আইন আছিল সেই আইন ভংগ কৰা অন্য এটা উদাহৰণ The resisting and disobeying of law was peaceful and a fight meant for truth and justice, which was directly linked to his ideas of Satyagraha and non-violence. আৰু এই যি বাধা দিয়া বা যি আইন অমান্য কৰা এয়া তেওঁ শান্তিপূৰ্ণভাৱে কৰিছিল আৰু এনেকুৱা এটা যুঁজ কৰিছিল যাৰ অৰ্থ আছিল কেৱল সত্য আৰু ন্যায়ৰ প্ৰতি যিবিলাক তেওঁৰ যি সত্যাগ্ৰহ আন্দোলন বা যি অসহযোগ আন্দোলন নন ভায়োলেন্স ইয়াৰ লগত পোনপটীয়াকৈ লিংক হৈ আছে বা জড়িত হৈ আছে Why did Gandhi agree to a settlement of 25% refund to the farmers? গান্ধীয়ে 25% যি ৰিফাণ্ড আছিল বা যি কি কয় ফিৰত আছিল এই ফিৰতৰ কথাত গান্ধীয়ে কিয় সন্মতি জনাইছিল সেই খেতিয়কসকললৈ Gandhi agreed to a settlement of 25% refund because for him the amount of the refund was less important than the fact that the landlords had been forced to return part of the money along with a part of their prestige too. গান্ধীয়ে সেই 25% যি ফিৰাই দিয়াৰ এগ্ৰিমেণ্ট আছিল বা যি সেটেলমেণ্ট আছিল হেতত সন্মতি জনাইছিল কাৰণ তেওঁলোকে ফিৰাই দিয়া বা ঘূৰাই দিয়া যি টকা হেতু ইমান গুৰুত্বপূৰ্ণ নাছিল কাৰণ তেওঁলোকে বা সেই জমিদাৰসকলে তেওঁলোকৰ টকা ঘূৰাই দিবলৈ বাধ্য হৈছিল আৰু টকাৰ লগতে তেওঁলোকৰ নিজৰ যি এটা প্ৰেষ্টিজ আছিল যি তেওঁলোকৰ মান মৰ্যাদা আছিল সেই মান মৰ্যাদাও তেওঁলোকে হেৰাব লগা হৈছিল
যিহেতু তেওঁলোক এটা সময়ত সেই খেতিয়কসকলৰ ওপৰত জোৰ জুলুম কৰিছিল অত্যাচাৰ চলাইছিল আৰু পাছত সেই খেতিয়কৰ ওচৰতে তেওঁলোকে হেও মানিব লগা হৈছিল নেক্সট কোৱেশ্চনটো আছে হাউ ডিড দ্য এপিসোড চেঞ্জ দ্য প্লাইট অফ দ্য পিজেন্টছ আৰু এই খণ্ডটোৱে বা এই ঘটনাটোৱে খেতিয়কসকলৰ যি অৱস্থা আছিল কেনেকৈ পৰিৱৰ্তন কৰিলে বা সলনি কৰিলে The episode changed the peasants from sharecroppers to landowners. They were saved from spending time and money on court cases. After some years, the British planters surrendered their estates. These were reverted to the peasants and indigo sharecropping disappeared. Champaran jitu khondo asil, ei khondotuwe hei khetiokসকলৰ জীৱন একেবাৰে হলনি কৰি পেলালে তেওঁলোকক sharecropper পৰা আধি খেতিয়ক বা অংশীদাৰী খেতিয়কৰ পৰা মাটিৰ মালিকলৈ হলনি কৰিলে তেওঁলোকৰ কোৰ্টৰ যিবিলাক কেছ আছিল মুকদ্দমা আছিল সেই মুকদ্দমাবিলাকত সময় খৰচ কৰা বা তেওঁলোকৰ টকা খৰচ কৰাৰ পৰাও তেওঁলোক বাছি গৈছিল আৰু কেইবছৰমানৰ পাছত যিসকল ব্ৰিটিছ প্লেণ্টাৰ্ছ আছিল যিসকলে ইংৰাজ নীল খেতিৰ কাৰণে যি গছ ৰোপণ কৰা যিসকল প্লেণ্টাৰ বা ডাঙৰ ডাঙৰ উদ্যোগ আছিল তেওঁলোকে সেই মাটিবিলাক ত্যাগ কৰি দিছিল আৰু ফলত সেই মাটিবিলাক খেতিয়কৰলৈ ঘূৰি গৈছিল আৰু এই ধৰণে যেটো ইন্ডিগো শেয়াৰ ক্ৰপিং আছিল বা নীল খেতিৰ যি আধি খেতি আছিল এই প্ৰথাটো নাইকিয়া হৈ গৈছিল নেক্সট কোৱেশ্চন আছে আন্ডাৰষ্টেণ্ডিং দ্য টেক্সটৰ পৰা আছে যে why do you think Gandhi considered the Champaran episode to be a turning point in his life তোমালোকে Champaranৰ যেটো এপিসোড বা Champaranৰ যেটো খণ্ড এই খণ্ডটো গান্ধীৰ জীৱনৰ কাৰণে এটা টাৰ্নিং পইণ্ট বুলি কিয় ভাবা বা তেওঁলোকৰ কাৰণে এটা সন্ধিক্ষণ গান্ধীৰ কাৰণে সন্ধিক্ষণ বুলি কিয় ভাবা তো ইয়াৰ উত্তৰটো হৈছে ইন গান্ধীজ লাইফ দ্য Champaran episode began as an attempt to ease the sufferings of large number of poor peasants Champaranৰ খণ্ডটো আৰম্ভ হৈছিল এক বিশাল সংখ্যক দুখীয়া খেতিয়কৰ কষ্ট দূৰ কৰিবলৈ কষ্ট লাঘৱ কৰিবলৈ আৰম্ভ কৰা এটা যুঁজ আছিল যেটো গান্ধীৰ জীৱনৰ এটা অংশ আছিল হি গট দ্য সাপোৰ্ট অফ থাউজেণ্ডছ অফ পিপল আৰু গান্ধীয়ে হাজাৰ হাজাৰ মানুহৰ সাপোৰ্ট পাইছিল তেওঁ মানুহবিলাকে সাপোৰ্ট কৰিছিল আৰু গান্ধী এডমিটছ দ্যাট হোৱাট গান্ধী had done was a very ordinary thing which was admitted by himself আৰু গান্ধীৰ লগতে এটা মোৰ প্ৰিন্টিং মিস্টেক হৈ গল গান্ধী এডমিটছ দ্যাট হোৱাট এটো ঠিকই আছে লাষ্টৰ যেটো লাইন এটো which was admitted by himself নিলিখিলেও হ'ব তো গান্ধী এডমিটছ দ্যাট হোৱাট গান্ধী had done was a very ordinary thing আৰু গান্ধী নিজেই স্বীকাৰ কৰিছিল যে তেওঁ যি কৰিছিল হেয়া তিনে এটা সাধাৰণ কাম আছিল he declared that the British could not order him about in his own country আৰু তেওঁ ঘোষণা কৰিছিল যে ব্ৰিটিছসকলে তেওঁকে নিজৰ দেশত কোনো ধৰণৰ আদেশ প্ৰদান কৰিব বা আদেশ দিব নোৱাৰে Therefore, he considered the Champaran episode as a turning point in his life. আৰু সেই কাৰণে তেওঁ Champaranৰ যেটো খণ্ড আছিল সেই খণ্ডত তেওঁ জীৱনৰ এটা সন্ধিক্ষণ বুলি তেওঁ গণ্য কৰিছিল নেক্সট কোৱেশ্চনটো আছে how was Gandhi able to influence lawyers give instances গান্ধীয়ে সেই উকিলসকলক বা লয়াৰসকলক কেনেকৈ প্ৰভাৱিত কৰিবলৈ সক্ষম হৈছিল ইয়াৰ উদাহৰণ দিব লাগে বা এটো বুজাই ক'ব লাগে তো ইয়াৰ উত্তৰটো হৈছে when Gandhi asked the lawyers what they would do if he was sentenced to prison যেতিয়া গান্ধীয়ে লয়াৰসকলক সেই উকিল সন্থাক সুধিছিল যে তেওঁক যদি শুনানি মানে পণ্ডিতৰ শুনানি শুনোৱা হয় তেওঁক যদি বন্দী কৰা হয় তেতিয়া তেওঁলোকে কি কৰিব they said that they had come to advise him and if he had to go to jail they would go home আৰু তেতিয়া তেওঁলোকে কৈছিল যে তেওঁলোকে গান্ধীক উপদেশ দিবলৈ আহিছিল আৰু যদি তেওঁ জেললৈ যাব লগা হয় তেনে তেওঁলোক ঘৰলৈ গুচি যাব Then Gandhi asked about the injustice done to the sharecroppers. তেতিয়া গান্ধীয়ে তেওঁলোকক সেই অংশীদাৰী খেতিয়কসকলৰ বিৰুদ্ধে বা অংশীদাৰী খেতিয়কসকলৰ প্ৰতি হোৱা যি অন্যায় সেই অন্যায়ৰ বিষয়ে সুধিলে The lawyers withdrew to held consultations. তেতিয়া উকিলসকলে আলোচনা কৰিবলৈ সিদ্ধান্ত কৰিলে They came to the conclusion that it would be a shameful desertion if they went home. So they told him that they too were ready to follow him into jail. আৰু তেওঁলোকে এটা সিদ্ধান্তত উপনীত হ'ল যে তেওঁলোকে যদি এনেকৈ তাৰ পৰা আঁতৰি যায় বা ঘৰলৈ গুচি যায় তেওঁলোকৰ কাৰণে এটা বৰ নিৰ্লজ্জ ঘটনা হ'ব নিৰ্লজ্জ কথা হ'ব তো সেই কাৰণে গান্ধীক তেওঁলোকে ক'লে যে তেওঁলোকো জেললৈ যাবলৈ তেওঁৰ পাছে পাছে জেললৈ যাবলৈ প্ৰস্তুত আছে
নেক্সট কুৱেশ্যনটো আছে হোৱাট ৱাজ দ্য এটিটিউড অফ এভাৰেজ ইণ্ডিয়ান ইন স্মলাৰ লোকেলিটিজ টুৱাৰ্ডছ হোম ৰুল স্বায়ত্ত শাসনৰ প্ৰতি থকা ভাৰতীয়সকল যিটো স্মলাৰ লোকেলিটিজ যি সৰু সৰু লোকেলিটিজ বা ঠাই আছিল সেই ঠাইবিলাকৰ যিবিলাক ভাৰতীয় আছিল তেওঁলোকৰ এই স্বায়ত্ত শাসনৰ প্ৰতি কেনেকুৱা ধৰণৰ আচৰণ আছিল তো ইয়াৰ উত্তৰটো হৈছে দ্য এভাৰেজ ইণ্ডিয়ানছ ইন স্মলাৰ লোকেলিটিজ ৱেৰ এফ্ৰেড টু শ্ব' চিম্পেথি ফৰ দ্য এডভকেটছ অফ হোম ৰুল সৰু সৰু ঠাইবিলাকৰ যিবিলাক ভাৰতীয় আছিল তেওঁবিলাকে এই স্বায়ত্ত শাসনৰ যিবিলাক এডভকেটছ আছিল বা যিবিলাক নেতা আছিল বা গুৰিধৰ্তা আছিল তেওঁলোকৰ প্ৰতি কোনো ধৰণৰ দয়া দেখুৱাব বিচৰা নাছিল বা তেওঁলোকে দয়া দেখুৱাবলৈ ভয় কৰিছিল Gandhi stayed at Muzaffarpur for 2 days at the home of Professor Malkani, a government school teacher. It was an extraordinary thing in those days for a government professor to harbor a man who opposed the government. আৰু মুজাফৰপুৰত গান্ধীয়ে দুদিনকৈ এজন অধ্যাপক মালকানী নামৰ এজন অধ্যাপকৰ ঘৰত আছিল যি এজন স্কুলীয়া শিক্ষক আছিল চৰকাৰী স্কুলৰ শিক্ষক আছিল আৰু তেতিয়াৰ দিনত সেইটো এটা অতি অসাধাৰণ কথা আছিল যে এজন চৰকাৰী অধ্যাপকে এজন মানুহ যি চৰকাৰক বিৰোধ কৰে বা চৰকাৰৰ বিৰুদ্ধে মাত মাতে তেওঁক ঘৰত স্থান দিয়াটো বা তেওঁক ঘৰত ৰখাটো এটা অতি অসাধাৰণ কথা আছিল নেক্সট কুৱেশ্যনটো আছে হাউ ডু উই নো ডেট অৰ্ডিনেৰী পিপল টু কণ্ট্ৰিবিউটেড টু দ্য ফ্ৰীডম মুভমেণ্ট আমি কেনেকৈ জানো যে সাধাৰণ মানুহেও এই স্বাধীনতা সংগ্ৰামত বা আন্দোলনত কি কৰিছিল কণ্ট্ৰিবিউট কৰিছিল তেওঁলোকে অৱদান আগবঢ়াইছিল তো ইয়াৰ উত্তৰটো হৈছে প্ৰফেসৰ জে বি কৃপালানি ৰিচিভড গান্ধী এট মুজাফৰপুৰ ৰেলৱে ষ্টেচন এট মিডনাইট হু হেড এ লাৰ্জ বডি অফ ষ্টুডেণ্টছ এলং উইথ হিম আৰু প্ৰফেসৰ জে বি কৃপালানি যেতিয়া গান্ধীক মুজাফৰপুৰ ৰেল ষ্টেচনত মাজনিশা লগ কৰিছিল তেওঁৰ লগত ছাত্ৰৰ এটা বিশাল দল আছিল ছাত্ৰৰ এটা দল আছিল আৰু তেওঁ গান্ধীক লগ কৰিছিল তো sharecroppers from Champaran came on foot and by conveyance to see Mahatma Gandhi আৰু চাম্পৰণৰ পৰাও যিসকল অংশীদাৰী খেতিয়ক আছিল বা আধি খেতিয়ক আছিল তেওঁলোকেও খোজেৰে বাট লৈছিল তেওঁলোকৰ বিজেতা মহাত্মা গান্ধীক চাবলৈ বুলি মুজাফৰপুৰ লয়াৰ্ছ টু কল অন হিম মুজাফৰপুৰৰ যিসকল উকিল আছিল তেওঁলোকেও গান্ধীক সাক্ষাৎ কৰিছিল এ ভাষ্ট মাল্টিটিউড গ্ৰিটেড গান্ধী when he reached মতিহাৰী ৰেলৱে ষ্টেচন আৰু যেতিয়া গান্ধী গৈ মতিহাৰী ৰেল ষ্টেচন পাইছিল তেতিয়া এক বিশাল জনসমুদ্ৰই বা বিশাল ভিৰে তেওঁক লগ কৰিবলৈ আহিছিল থাউজেণ্ডছ অফ পিপল ডেমনষ্ট্ৰেটেড এৰাউণ্ড দ্য কোৰ্ট হাউচ আৰু হাজাৰ হাজাৰ মানুহে কোৰ্ট হাউচৰ ঘেৰাও কৰিছিল বা কোৰ্ট হাউচৰ চাৰিওফালে গোট খাইছিল মানে ন্যায়ালয়ৰ চাৰিওফালে গোট খাইছিল দিছ shows that ordinary people too contributed to the freedom movement in India আৰু এইটোৱে দেখুৱায় যে সাধাৰণ মানুহেও ভাৰতৰ যি স্বাধীনতা আন্দোলন আছিল তাত তেওঁলোকৰ অৱদান আছে Next question to say freedom from fear is more important than legal justice for the poor. Do you think that the poor of India are free from fear after independence? Yat koise je দুখিয়াৰ কাৰণে যি আইনী ন্যায় সেই আইনী ন্যায়তকৈ বেছি গুৰুত্বপূৰ্ণ হৈছে ভয়ৰ পৰা মুক্ত হোৱা আৰু তোমালোকে ভাবানে যে ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পাছতো এই দুখিয়া মানুহবিলাক মুক্ত ভয়ৰ পৰা মুক্ত তো ইয়াৰ উত্তৰটো হৈছে For the poor people of India means of survival is far more important than emancipation or legal justice. ভাৰতবৰ্ষৰ যিসকল দুখীয়া দৰিদ্ৰ মানুহ আছে তেওঁলোকৰ কাৰণে legal justice অৰ্থাৎ আইনী ন্যায় বা স্বাধীনতকৈ গুৰুত্বপূৰ্ণ হৈছে বসবাস কৰা বা জীৱন নিৰ্বাহ কৰাৰ যি উপায় বা পদ্ধতি I don't think the poor people of India are free from fear after independence. মই নাভাবো যে এই ভাৰতবৰ্ষৰ দুখীয়া মানুহবিলাক স্বাধীনতাৰ পাছত ভয়ৰ পৰা মুক্ত হৈছে বুলি The foreign rulers have been replaced by corrupt politicians and self-serving bureaucracy. সেই বিদেশী শাসকসকলক আঁতৰাই তেওঁলোকৰ ঠাইত কিছুমান কৰাপ্ট পলিটিচিয়ান অৰ্থাৎ কিছুমান এনেকুৱা ধৰণৰ মানুহক বহোৱা হৈছে যি নিজৰ স্বাৰ্থৰ কাৰণে নিজৰ যিটো মুনাফাৰ কাৰণে তেওঁলোকে কি কৰিছে কাম কৰিছে Power brokers and money lenders have a tight grip over the field today আৰু আজিৰ দিনত
যিসকলৰ হাতত পাৱাৰ আছে যিসকলৰ হাতত ক্ষমতা আছে বা যিসকল মানি লেণ্ডাৰ যিসকল পুঁজিপতি তেওঁলোকে কি কৰিছে আজিৰ দিনৰ যিখন সমাজ সেই সমাজখন এটা শক্তিশালী মুঠিৰে বান্ধি ৰাখিছে The situation has improved in cities and towns for the poor, but the poor in the remote villages still fear the big farmers and moneylenders. ডাঙৰ চহৰ বা নগৰৰ যিবিলাক দুখীয়া মানুহ আছে তেওঁলোকৰ পৰিস্থিতি অলপ উন্নত হৈছে কিন্তু এতিয়াও যিবিলাক ভিতৰুৱা গাঁও আছে সেই গাঁৱত এতিয়াও খেতিয়কবিলাকে বা দুখীয়া মানুহবিলাকে এই ডাঙৰ যিবিলাক উদ্যোগপতি আছে বা যিবিলাক মানি লেণ্ডাৰ্ছ আছে তেওঁলোকলৈ ভয় কৰে The police and revenue officials are still an object of terror for them. আৰক্ষী আৰু কৰ সংগ্ৰহ কৰা যি বিষয়ববীয়া এতিয়াও তেওঁলোকৰ কাৰণে এটা ভয়ৰ বস্তু The poor landless workers have to work hard still to make both ends meet. আৰু যিসকল দুখীয়া দৰিদ্ৰ মাটি বাৰী নাইকিয়া কৰ্মী তেওঁলোকে এতিয়াও দুবেলা দুসাঁজ গোটাবৰ কাৰণে বহুত কষ্ট কৰিব লগা হয় Peasants and tenant farmers have to borrow money from rich money lenders on high rates of interest which usually they fail to repay due to failure of monsoon or bad crops আৰু খেতিয়কসকলে বা যিসকল অংশীদাৰী খেতিয়ক বা আধি খেতিয়ক তেওঁলোকে ধনী মানি লেণ্ডাৰৰ পৰা টকা ধাৰে দিওঁ তাৰ পৰা টকা উচ্চ সুদৰ হাৰত ল'ব লগা হয় আৰু সৰ্বসাধাৰণতে তেওঁলোকে প্ৰায় দিবলৈ অসমৰ্থ হয় তেওঁলোকৰ যেতিয়া শস্য উৎপাদন নহয় বা শস্য বেয়া হয় বা তেওঁলোকৰ বেয়া বতৰৰ কাৰণে বৰষুণৰ অভাৱত বা আন যিকোনো বতৰৰ বিসংগতিৰ ফলত তেওঁলোকে এই কৰ বা তেওঁলোকৰ এই যি সুদ পৰিশোধ কৰিব নোৱাৰে Cases of small farmers committing suicide are quite common আৰু সৰু খেতিয়কবিলাকে সুইচাইড কৰা বা আত্মহত্যা কৰা ঘটনাবিলাক প্ৰায় কমন হৈ পৰিছে প্ৰায় সাধাৰণ ঘটনা হৈ পৰিছে If this is not due to fear then what can be the reason behind it আৰু যদি এটো ভয়ৰ কাৰণে নহয় তেনেহলে ইয়াৰ আঁৰত থকা কাৰণটো কি Next আছে the qualities of a good leader এজন ভাল নেতাৰ গুণ কি A good leader has a popular quality এজন ভাল নেতাৰ ভাল বা কিছু জনপ্ৰিয় গুণ থাকে He boom up from the masses thinks for them and works for them এজন ভাল নেতা সদায় মানুহৰ মাজৰ পৰা বিকাশ হয় মানুহৰ মাজৰ পৰা সৃষ্টি হয় আৰু সেই নেতাজনে সেই মানুহসকলৰ প্ৰতি বা মানুহসকলৰ কথা চিন্তা কৰে তেওঁলোকৰ হৈ কাম কৰে He is sincere in his approach and is a man of principles আৰু তেওঁ নিজৰ কামত সদায় সিনসিয়াৰ তেওঁ যি কাম কৰে তাক নিয়াৰিকৈ কৰে আৰু তেওঁ এজন মূল মন্ত্ৰ থকা ব্যক্তি Truth, honesty, patriotism, morality, spirit of service and sacrifice are the signs of a good leader. আৰু এজন ভাল নেতাৰ চিন হৈছে সত্য, সততা, দেশভক্তি বা দেশক প্ৰতি থকা প্ৰেম, নৈতিকতা আৰু কামৰ প্ৰতি থকা স্পৃহা আৰু ত্যাগ. He never mixes politics with religion or race. তেওঁ কেতিয়াও এজন ভাল নেতাই কেতিয়াও ৰাজনীতিৰ লগত ধৰ্ম আৰু জাতক নিমিলাই বা মিক্স আপ নকৰে He believes in working for the welfare of the nation and does not think in the narrow terms of class, caste or religion. তেওঁ ৰাষ্ট্ৰখনৰ প্ৰতি কল্যাণ কৰাৰ কথা ৰাষ্ট্ৰৰ কল্যাণৰ কথা বা ৰাষ্ট্ৰৰ কল্যাণৰ হকে তেওঁ চিন্তা কৰে আৰু কেতিয়াও তেওঁ কিছুমান ঠেক গণ্ডিৰ কথা যেনে শ্ৰেণী জাত বা ধৰ্মক লৈ মাথা নামাৰে বা হেবিলাকৰ বিষয়ে তেওঁ চিন্তা নকৰে